হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম অত্যন্ত দুখেৰে আপোনালোকক জনাবলৈ লৈছোঁ যে আপোনালোকক আজি মই এটা সুন্দৰ ভিডিঅ' দিবৰ কাৰণে অসমৰ্থ হ'লোঁ কাৰণ সময় ইমান কম মই কোনোপধ্যে আজি আপোনালোকৰ কাৰণে এটা ভিডিঅ' প্ৰস্তুত কৰিব নোৱাৰিলোঁ গতিকে মই আপোনালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থী মাত্ৰ গতানুগতিক ধাৰাবাহিকতা ৰক্ষা কৰিবৰ কাৰণে এক মিনিটৰ কাৰণে আপোনালোকৰ সন্মুখত মই উপস্থিত হৈছোঁ এই যে সাঁচি পুলিখিনি দেখি আছে নহয় এই সাঁচি পুলিখিনি মিঠা সাঁচি যেতিয়া আপুনি এটা মিঠা খাচীৰ পুলি ৰোপণ কৰিব তাৰপিছত আপুনি তাৰ গুৰিত মাত্ৰ দুপাচি বা চাৰি পাচি গোবৰ দিয়াৰ পিছত এক বছৰলৈ আপোনাৰ কাম শেষ হৈ গ'ল আপুনি তাক চাবৰ কোনো প্ৰয়োজন নাই যদি আপুনি এটা ভোলা সাঁচি পিয়'ৰ ভোলা সাঁচি পুলি ৰোপণ কৰে তেতিয়া গোটেই লাইফ টাইম আপুনি সেই পুলিটোকে চাই থাকিব লাগিব সি অলপ শকতো হ'ব সি ডাঙৰো হ'ব কিন্তু কোনো কাৰণত আপুনি সেই পুলিটো বিক্ৰী কৰিবলৈ সমৰ্থ নহ'ব কাৰণ ভোলা সাঁচি মানেই ভোলা একেবাৰে ভোলা একোৱেই নাই মানে কাঠটো তাৰ ইমান কঠিন একেবাৰে খাবলৈ বেয়া মানে পোকে খাবলৈ বেয়া নিশকটীয়া ৰস নাই নিৰস তাক আপুনি ঘোপিয়াইও তাত মাল কৰিব নোৱাৰে বিন্ধা কৰিও মাল কৰিব নোৱাৰে তাত গজাল মাৰিও মাল কৰিব নোৱাৰে মানে নায়েই আৰু গতিকে আপুনি সদায় এৰাই চলক ভোলা খাচীৰ পৰা এৰাই চলক মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে ভোলা খাচীৰ পৰা সদায় আঁতৰি থাকক সি বাজি গাই যেনেকৈ আপুনি বাজি গাই এজনীক যিমানেই খুৱাওক যিমানেই নিপোতল কৰক কিন্তু তাৰ পৰা আপোনাৰ একো প্ৰফিট নহয় কেতিয়াও একো একো প্ৰফিট নহয় মাত্ৰ তাক মাংসৰ কাৰণে বিকি দিব পাৰি তাৰ বাদে একো কাম নাই ঠিক তেনেকৈ ভোলা খাচীজোপা আপুনি খৰিৰ কাৰণেও বিকিব নোৱাৰে কোনেও নিকিনে কাৰণ সাঁচি গছৰ কাঠ জ্বলাব নোৱাৰে তাক আপুনি মানুহৰ ঘৰত ব্যৱহাৰ কৰিবলৈ নিব নোৱাৰে কাৰণ সি মানে ফিনিচিং নাহে গছজোপা ডাল দোল মেলি কিবা হৈ যায় আৰু তাৰ পৰা ভৱিষ্যত আপুনি মানুহক ঠগাব পাৰিব সেই গছজোপা গুটিৰ পৰা আপুনি পুলি কৰি শ শ মানুহক পুলি বিক্ৰী কৰি পইচা ল'ব পাৰিব কিন্তু গুটিক যিমানেই ৰওক চবেই প্ৰস্তাব গতিকে আজি মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে ভোলা খাচী কেতিয়াও নুৰোব ভুলতো নুৰোব নাপালেও নুৰোব নেলাগে খাচী খেতি কৰিব আপোনালোকে মিঠা খাচী ৰক আর মিঠা খাসি কারণে বিশেষ চিন্তা করবিয়া এক নাই মই যে পুলিকিটা দেখায় আসো ই সদায় মানে দীঘলীয় হয়ে যাব পেন্সিল টাইপ পতাপত উপরলে গুছি যাব ইয়ার ডাল ডোল একু থাকে শাখা প্রশাখা একু না থাকে সি কথাটা আপনি একবারে পুলিতেই ধরবেন যা বাহে সিন একবার পুলিতে আপনি ধরবেন পুলিটো হয়ে আহুতে আপনি তাক চিন্তা করক যদি সি ডাল মেলিছে একবারে দুপতিয়াতে মানে নহয় নয় ঠিক পুলিটো এফুট হতে কে দিব সি নিজেই কৈ দিব তাৰ ডাল দোল ঢং কেতিয়াও সি অগ্ৰগামী নহয় তাক আপুনি কেতিয়াও এটা আগলৈ গ্ৰ হৈ যোৱা যেন নালাগিব সেইকেইটাই হোলা খাইছে তাৰমানে আগ নাথাকে মেল খাই যায় হেল্ল' বন্ধু সাঁচি খেতি কৰিবলৈ হ'লে বহুত অভিজ্ঞতা লাগিব টকা ল'বলৈ হ'লে বহুত অভিজ্ঞতা লাগিব আপুনি কোনোবাই এশজোপা ৰুই যিটো পইচা পাব আপুনি দুজোপা ৰুই তাতকৈ বেছি পইচা পাব মাত্ৰ আপুনি আপোনাৰ অভিজ্ঞতা লাগিব পুলিটো সাৰ জাবৰ দিব লাগিব কমকৈ পুলি ৰুব লাগিব সেৰেঙাকৈ পুলি ৰুব লাগিব হেল্ল' বন্ধু মই সেৰেঙাকৈ ৰুবলৈ কৈছোঁ মই ঘনকৈ ৰুবলৈ কৈছোঁ মানে ঘনকৈ ৰুলে মোৰ লাভ মোৰ পুলি বেছি বিক্ৰী হ'ব আৰু সেৰেঙাকৈ ৰুলে আপোনাৰ লাভ মাল বেছিকৈ ধৰিব গুটি বেছিকৈ লাগিব সোনকালে আপোনাৰ আঁচনি আপোনাৰ যিখন প্লেন আপুনি প্লেনটো সফল কৰিব পাৰিব সফলতা লাভ কৰিব পাৰিব কিন্তু আপুনি মোৰ পৰা পুলি কমকৈ কিনিব আপোনাক যদি মই ঘনকৈ ৰুবলৈ কওঁ আপুনি মোৰ পৰা এহেজাৰ পুলি কিনিব কিন্তু মই যদি দহটা পুলি ৰুবলৈ কওঁ আপুনি দহটাহে পুলি ৰু কিনিব মোৰ লাভ নহয় মোৰ লোকচান হ'ব কিন্তু আপোনাৰ প্ৰচুৰ লাভ হ'ব সেইকাৰণে আপুনি কমকৈ কৰক সঁচা কথা কৈ দিলোঁ কমকৈ ৰুৱক মিঠা খাচি ৰুৱক প্ৰতিপাল কৰক আনে এশটা কৰক আপুনি দহটা কৰক হেল্ল' বন্ধু একেবাৰে পিয়'ৰ কথা কৈ দিছোঁ মোৰ মনৰ কথা কৈ দিছোঁ ইমান পইচাৰ প্ৰয়োজন নাই আপোনাৰ সফলতাই মোৰ সফলতা কাৰণ একেখন পৃথিৱীতে আমি আছোঁ একেখন পৃথিৱীতে আছোঁ অকণমান যদি আপুনি ওপৰৰ পৰা চাই তেতিয়াহ'লে আমি একেটা পৰিয়ালৰ মানুহ অৰ্থাৎ একেটা গ্ৰহৰে মানুহ আমি ইজনে সিজনক কেতিয়াও ঠগাব নোৱাৰোঁ আমি ইজনে সিজনৰ কেতিয়াও লোকচান কৰিব নোৱাৰোঁ একে জেগালৈকে গুচি যাম একে জেগাতে থাকি মিয়া মাত্ৰ নাটঘৰ আমি ভাওনা কৰি আছোঁ আমাৰ এই ভাও সফল হওক দৰ্শকে চাই ভাল পাওক আজিলৈ আহোঁ ধন্যবাদ